Hai guys, welcome to Jharkhand Block. Apun log kena sa hakru hokule wala sa aji bisho krida dibo haru hei polok ya. Amar university pora aji kheta khel bati sa football khel haru apun log dekhule pa sa haru ibur player hoy haru mana aja kusa aja ahi kena player pun mana bhag kori asa mana duta dol bana di sa kontro first haru second apun log dekhule pa sa so আপোনালোকক দেখাম খেলটো তো চাই থাকিব আপোনালোকে দেখুলে পাই আছে এই যে টিম এ আৰু এইটো টিম বি এ বি প্লেয়ার হৈ কেটা আৰু ইয়াত মানে ব্যানার ধৰা হ'ব এতিয়া আৰু আপোনালোকে দেখুলে পাইছে টিম এ আৰু টিম বি সকলে মিলি এটা গ্রুপ ফটো ফটো হোৱা হৈছে আপোনালোকে দেখুলে পাই আছে আৰু গোছাইছে আৰু তা সমৰ্থন জনালে আমাৰ মেমে সো সকলে তালি মাৰি আছে আৰু মোৰ পিছ ফালে দেখিলে পাই আছে এই যে রেফারি স্যার তো সারৰ পৰা কিবা এটা হনিম স্যার আজি বিহে কিবা একচুয়ালি আজি দিনটো আমাৰ ভাৰতৰ কাৰণে বৰ উল্লেখনীয় দিন আছিল এনেকৈ আজি দিনতে এনেকুৱা এটা আমাৰ মানুহ আছিল যাৰ নাম আছিল মানে হকী জাদুগৰ তেখেতৰ সেই দিনত ইণ্ডিয়াক তিনিবাৰ হেট্ৰিক কৰি মানে জিতোৱাৰ কাৰণে তেখেতৰ আমি সেই দিনটো আমি ইণ্ডিয়াই এই ন্যাশনেল স্পোর্টস ডে হিসাবে মানি আইসু আর আজ তেখেতর এই ন্যাশনেল স্পোর্টস ডে দিন আমি রাতিপর পাই মই এইবিলাকে করে আসু প্রথমে কর্ডন ফিট করিলু তারপর স্কুল করিলু এটা মই এই ইউনিভার্সিটি করে আসু ইয়ার মই আকো যাই আসু দরং লকে ওদিকে তেখেতে ইন্ডিয়ার যেটু নাম হয়ে গেল আমাক হকি জাদুঘর হিসাবে সেখানে তেখেতর সদায় মানুষ মানে পৃথিবীর যাতে স্মরণ হয়ে থাকে তার কারণে আজির এই দিনটি আমি আত্মায় পালন করে আইসু স্যারক অনেক অনেক ধন্যবাদ জানাইছো আসলে ইমান সময় মূল্যবান সময়ের ভিতর আমার ইউনিভার্সিটির কারণে দুই ঘন্টা সময় দিছে তো স্যারক অনেক ধন্যবাদ আজের দিনটির কারণে দেখি লাই আছে অডিয়েন্স হিসাবে আমার ইউনিভার্সিটির পর সালীবিলাক আহি আছে খেল সাবলই দেখক অলরেডি আমার খেলা আরম্ভ হবে এতিয়া মানে প্লেয়ারপুর সজা আছে ফিল্ডত সো আপনার দেখাম আপনার ভিডিওটি স্কিপ নকরাক সম্পূর্ণভাবে দেখব তো বলক আজির ভিডিওটি আরম্ভ করুন গাইছ আপোনালোকে দেখিবলৈ পাই আছে টিম এ আৰু টিম বি টিম এ এতিয়া বল খেদি খেদি লৈ গৈ আছে টিম বিৰ ফালে কিন্তু টিম বি কম নাই চাই আপোনালোকে টিম বিৰ যিবোৰ ল'ৰা আছে তেওঁলোকে বল এতিয়া বহুত দূৰত আপোনালোকে চাইছে বল আচলতে প্লেয়াৰ এটা নাম নাজানো সেইকাৰণে ভালকৈ ক'ব নাই নাম জানিলে ভালকৈ আপোনালোকে দেখিব পাইছে টিম বি টিম চাই আছে বল চাই আছে আপোনালোকে গ'ল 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 হৈ গ'ল কিন্তু গ'ল কিপাৰ কাম নাই ভালকৈ ধৰিব পৰা নাই আপোনালোকে চালে টিম বি টিম এক গ'ল এটা দি দিলে গ'ল এটা খাই গ'ল অলৰেডি আপোনালোকে দেখিব পাইছে টিম বি কিন্তু বলটো আনিছিল কিন্তু হ'ব নিদিলে টিম এ প্লেয়াৰ আৰু টিম এ প্লেয়াৰে আকৌ বল খেলে জ্যোতিষ ফিলচফি ডিপাৰ্টমেণ্টৰ ল'ৰা হয় আৰু তেওঁ মানে টিম বিৰ প্লেয়াৰ হয় তেওঁ বহুত ভাল খেলে কিন্তু তেওঁ গ'ল এটা দিছিল আগতে তো আপোনালোকে দেখিলে পাইছে জ্যোতিষ হালধীয়া টি শ্বাৰ্টত তেওঁ আছে আৰু বল আহি গ'ল অ' বহুত বঢ়িয়া সময় দিছিল সময় প্রায় হে হব ধরেছে কিন্তু টিম এক গোল এটা খাচ্ছে টিম বি এতিয়ালৈকে গোল দিব পারা নাই তো সো চাও কি হয় টিম বি গোল এইটো সময় 30 মিনিট সময়ের ভিতর একটা গোল দিব লাগছিল আর রেফারিয়া বাঁচিব দিছে
যদি বাজেট হিসাবত চাই আছে আপোনালোকে অডিয়েন্সক খেল চোৱাৰ কাৰণে আজি দুটাকৈ চকলেট কালি দিছে কিন্তু আজি আকৌ খোৱাৰ ব্যৱস্থা কৰিছে কণী আছে কিবা বিস্কুট আৰু চৰবত আছে ষ্টুডেণ্টবিলাকক খুৱাব যিবিলাকে খেলি আছে ৰ'দটো অলপ বাঢ়ি গ'ল আপোনালোকে দেখিলে পাই আছে ৰ'দৰ উষ্ণতটো দি দি পাইছে আপোনালোকে দেখিবলৈ পাই আছে আমাৰ অডিয়েঞ্চবিলাকে খেল চাই আছে লাইন পাতি আচলতে ফটোৰ কাৰণে এটা পোষ্ট দিয়া আছিল হাফ টাইম হৈ গ'ল ইয়াৰ পিছত এটা গ'ল বি টিমে এ টিমক দিলে দেখিবলৈ পাইছে আমাৰ ইউনিভাৰ্চিটিৰ বাজেট বাজেট হিচাপত চকলেট পাই গ'লোঁ দাদাই দিছে আৰু এই যে আমাৰ হিৰো বাইক লৈ আহিছে আপোনালোকে দেখিবলৈ পাই আছে আচলতে ইফালে হাফ টাইম দিছে তেওঁলোকক চৰবত কণী আৰু কিবা খুৱাই আছে কেনেকুৱা লাগিল খেল চাব আহি কিনে ভাল লাগিছে বহুত ভাল লাগিছে খেলটো চাই ইমান দূৰৰ পৰা আহিছোঁ মই ঠিকে চাব লাগে এইবোৰ খেলত খেল বহুত ভাল লাগিছে দুটা টিমত ষ্ট্ৰং টিম দুটা কিন্তু টিম এ গ'ল খালে টিম বি গ'ল দিলে কিন্তু এ টিমে এতিয়া গ'ল দিব পৰা নাই হাফ টাইম হৈ গ'ল বি টিম তোমাৰ বি টিম যিটো টিম জিকিছে সেইটো তুমি ছাপৰ্ট কৰা গ'ল বা কোনটো হ'ল গম নাই কিন্তু মোৰ টিমটো বি হাফ টাইম আহে আৰু এতিয়া খেল আৰম্ভ হৈছে আপোনালোকে দেখিবলৈ পাই আছে আচলতে হাফ টাইমৰ আগত বি টিমে এ টিমক এটা গ'ল দিছিল আৰু এতিয়া আকৌ খেল আৰম্ভ হ'ল তো আমি চাই আছোঁ চাওঁ কোনটো টিমে কোনটো টিমক গ'ল দিয়ে আৰু এই খেলটো কোনে জিকে এতিয়ালৈকে বি টিমে এ টিমক এটা গ'ল দিছে আৰু এতিয়া বল এতিয়া ঠাইটো চেঞ্জ কৰা হৈছে আৰু বল গৈ আছে এতিয়া বি টিমৰ ফালে এ টিমৰ প্লেয়াৰ লৈ গৈ আছে হৈ গ'ল এ টিমৰ এটা গ'ল দি দিলে ওৱান ওৱান হৈ গ'ল বি অ' ওৱান এ অ' ওৱান আৰু এই চাগেতো আপোনালোকক এটা কওঁ সেই আপোনালোকে দেখিবলৈ পাইছে স্ক্ৰীণত এইটো আচলতে আমাৰ ইউনিভাৰ্চিটিৰ এডমিশ্যনৰ নোটিছ হয় আৰু নোটিছ ওলাই গৈছে প্ৰতিজন ষ্টুডেণ্টৰ যোৱাবাৰ এডমিশ্যন ফ্ৰী আছিল আৰু এইবাৰ মানে বি পি এলৰ যিবোৰ ল'ৰা ছোৱালী আছিলে সেইবোৰ এডমিশ্যন ফ্ৰী আছিল আৰু এইবাৰ সেই ল'ৰা ছোৱালীবিলাকক এডমিশ্যন টকাৰে ল'ব লগা হৈছে 10,300 টকা আৰু 10,900 টকা দিব লগা হৈছে আচলতে হঠাৎকৈ এনেকুৱা এটা নোটিছ দিয়াটো প্ৰতিজন ষ্টুডেণ্টৰ বাবে এটা হাহাকাৰৰ সৃষ্টি কৰিছে আচলতে ইমান টকা আৰু ইমান সময়ৰ ভিতৰত আজি আমি প্ৰটেষ্ট কৰিছিলোঁ সকলোৱে মিলি কিন্তু আমাৰ বিচি ছাৰক কৈছে সময় বঢ়াই দিব সময় বঢ়াই দিলে কি হ'ব কিন্তু টকা লোৱাটো বাদ নিদিয়ে না টকাটো ল'বই তোমালোকৰ বেংক পাছবুক আই এফ চি কোড এইবোৰ তোমালোকক অনলাইনত জমা দিয়া যদি চৰকাৰে দিয়ে তোমালোকক টকাটো ৰিফাণ্ড কৰিম এনেকুৱা কথা হিয়ালৰ মুখত মুৰ্গী দিয়াৰ পিছত এইটো মুৰ্গী যে ঘূৰাই পাম এইটো আশা কৰিব নোৱাৰি ফ'ৰ গ্ৰেডৰ এক্সাম দিছিলোঁ আৰু এইটো এক্সামত 350 টকা লৈছিল আৰু চৰকাৰে কৈছিল এইটো টকা ৰিফাণ্ড কৰিব যিবিলাকে চাকৰি নাপায় আজিলৈকে সেইটোৱে নাপালোঁ আৰু ইয়াত 11,000 আৰু 10,000 টকামান দিলে ইয়াত কেনেকৈ ঘূৰাই দিব বিশ্বাসো কৰিব নোৱাৰি আৰু গাইজ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ ভিডিঅ'টো চালে ভিডিঅ'টো কেনেকুৱা লাগিল আচলতে বিশ্ব ক্ৰীড়া দিৱস আৰু সকলো ক্ৰীড়াপ্ৰেমীলৈ আন্তৰিক অভিনন্দন জনালোঁ আৰু আপোনালোকে খেলটো চালে যদি খেলটো ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আমাৰ খেলৰ আজি বিজয়ী দল হ'ল বি টিম আৰু ফুটবল খেল জিকিলে তেওঁলোকে আৰু তেওঁলোকক সকলো খেললৈ আন্তৰিক অভিনন্দন জনালোঁ ধন্যবাদ